নমস্কাৰ এতিয়া পাত্ৰৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা কুলাংগা পুত্ৰ সমৰজতি ভৰালীক আটক কৰা হৈছে দিছপুৰ আৰক্ষী আটক কৰিছে সমৰক মাতৃ গুৰলা গুৰলকৈ প্ৰহাৰ কৰিছিল সমৰে সূতাত বান্ধি মাতৃ গুৰলা গুৰলকৈ প্ৰহাৰ কৰিছিল লাঠিৰে কোবাই কোবাই মাতৃক প্ৰহাৰ কৰিছিল আৰু মৰিয়ে মৰিয়ে গাত ঢালি দিছিল গৰম পানী বৃদ্ধা মাতৃক চোতালত ৰছীৰে বান্ধি প্ৰহাৰ কৰিছিল পুত্ৰই জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপতে সংঘটিত হৈছে ঘটনা সংবাদ মাধ্যমৰ বাতৰি পৰিৱেশনৰ পিছতে আটক কৰা হয় সমৰক এনেদৰে সেই দৃশ্য ভাইৰেল হৈ পৰিছে ইতিমধ্যে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে নিউজ 18 দৰ্শকসকলে কিদৰে ৰছীৰে বান্ধি থৈছে মাতৃগৰাকীক আৰু তাৰপিছত লাঠিৰে প্ৰহাৰ কৰিছে মাতৃগৰাকীক সমৰ ভৰালীক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে মাতৃক এনেদৰে অকথ্য নিৰ্যাতন চলাইছে নিজ পুত্ৰই গুৰলা গুৰলকৈ প্ৰহাৰ কৰিছিল সমৰে মাতৃক এনেদৰে বান্ধি হাত বান্ধি ৰাখিছিল বহু সময় ধৰি হাত বান্ধি ৰাখিছিল গৰম পানী ঢালি দিছিল আৰু অতি নিৰ্মমভাৱে অত্যাচাৰ কৰিছিল বৃদ্ধ মাতৃক এনেদৰে অত্যাচাৰ কৰিছিল নিজ পুত্ৰই আৰু তাৰপিছতে পুত্ৰ সমৰজ্যোতি ভৰালীক আটক কৰে আৰক্ষীয়ে আজি থানাত আহিছে কোনোবাই এজাহাৰ দিয়া বুলি কৈছে কমপ্লেইন দিয়া বুলি কৈছে যে মাৰধৰ কৰিছে সেইকাৰণে লৈ আহিছে কোনে মাৰিছে কোনে মাৰিছে বুলি কৈছে ল'ৰাই মাৰা বুলি কৈছে ল'ৰাই মাৰা বুলি কৈছে সমৰজ্যোতি ভৰালী আপোনাৰ ল'ৰাৰ নাম হয় আপোনাৰ ল'ৰাই মাতৃক মাৰধৰ কৰা এটা অভিযোগ উঠিছে আপোনাৰ ল'ৰাই আপোনাৰ পত্নীক অৰ্থাৎ ল'ৰাজনৰ মাতৃক মাৰধৰ কৰাৰ অভিযোগ উঠিছিলে কৰা বুলি কৈছে কোনোবাই কিন্তু মাৰধৰ কৰা নাই ওলাই যায় কাৰণে টানি আনে নাঙত হৈ যায় কেতিয়াবা এবনৰ্মেল নহয় মাথাৰ বিকৃতি অলপ ক'বই নোৱাৰে সূতা এটাত বান্ধি ধৰিছিলে কেনেকৈ কি কি কৰে আপোনাৰ ল'ৰাই কি কি কৰে ই সেই স্কুল ভেন চলাই ন মাকক গৰম পানী ঢালি দিয়ে নেকি মাকক গৰম পানী ঢালি দিয়ে নেকি নাই দিয়া নাই একো নাই গৰম পানী চৰমানী দিয়া নাই বিশেষ কথা হয় কি লাভ মই এজন ভকত মানুহ মই সঁচা কথা কোৱা মানুহ মই মিছা কথা নকওঁ আপোনাৰ ল'ৰাটোৱে আছে অকলে বজ্ৰংকাণ্ড ডক্টৰ জয়নাথ শৰ্মাক সোধা পোছা দৰঙৰ এ ডি চিয়ে সোধা পোছা অব্যাহত ৰাখিছে জয়নাথ শৰ্মাক বজ্ৰঙে অস্ত্ৰ প্ৰশিক্ষণ দিয়ে বিদ্যালয়ৰ স্বত্বাধিকাৰ শৰ্মাই মঙলদৈ জিলা আয়ুক্ত কাৰ্যালয়ত সোধা পোছা অব্যাহত ৰাখিছে শৰ্মাক ইতিমধ্যে সোধা পোছাৰ অন্তত জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা ওলাই যায় জয়নাথ শৰ্মা বজ্ৰংকাণ্ডত ডক্টৰ জয়নাথ শৰ্মাক সোধা পোছা অব্যাহত ৰাখিছিল আৰু তাৰপিছত সোধা পোছাৰ অন্তত জয়নাথ শৰ্মাক যাবলৈ দিয়া হয় দৰঙৰ এডিচিয়ে সোধা পোছা কৰে জয়নাথ শৰ্মাক অস্ত্ৰ প্ৰশিক্ষণ দিয়া স্কুলৰ স্বত্বাধিকাৰী জয়নাথ শৰ্মা বজ্ৰঙে অস্ত্ৰ প্ৰশিক্ষণত দিছিল মহৰ্ষি বিদ্যালয়ত আৰু সোধা পোছাৰ অন্তত ওলাই যায় জয়নাথ শৰ্মা এই বিষয়ে সবিশেষ জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তে নৱজ্যোতি আপোনাৰ পৰা সবিশেষ তথ্য জানিব বিচাৰিছো প্ৰিয়ংকা আমি উল্লেখ কৰিব লাগিব যে যোৱা যি 30 তাৰিখলৈকে মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰত যি চাৰিদিনাকৈ যি অস্ত্ৰ প্ৰশিক্ষণক লৈ ৰাজ্যজুৰি যি তোলপাল লাগিছিল আৰু ৰাষ্ট্ৰীয় বজ্ৰংগলৈ আয়োজন কৰা এই প্ৰশিক্ষণত মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰত অনুষ্ঠিত হৈছিল আৰু ইয়াক লৈ দেখিবলৈ পোৱা হৈছিল যে প্ৰতিক্ৰিয়া হৈছিল ৰাজ্যজুৰি আৰু ইয়াক লৈ আচলতে গৰিহণা দিছিল যিহেতু অস্ত্ৰ প্ৰশিক্ষণ তেওঁলোকে দিছিলে আৰু এতিয়ালৈ কিন্তু এই বিষয়ে সমগ্ৰ ঘটনাক লৈ আৰক্ষীয়ে নিজাবাবে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছিল কিন্তু উল্লেখ কৰিব লাগিব মাত্ৰ 3 জন লোককহে তেওঁলোকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল মূল অভিযোগটো এতিয়াও গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল আনফালে ক'ব লাগিব যিখন বিদ্যালয়ত সেই যি প্ৰশিক্ষণ হৈছিল সেই প্ৰশিক্ষণক লৈ দেখিবলৈ পোৱা গৈছিল যে প্ৰশিক্ষণ বিদ্যালয়খনত প্ৰশিক্ষণ দিবৰ কাৰণে অনুমতি কিয় দিয়া হ'ল এই লৈ যেতিয়া পোহৰলৈ আহিছিল যে আচলতে বিদ্যালয়খনত যি তেওঁলোকে যোগাসন অভিজিৎ ঘোষ নামৰ এজন লোকে কিছু 120 গৰাকী লোকক যোগাসন প্ৰশিক্ষণ দিম বুলিহে অনুমতি কৰিছিল বিদ্যালয় কৰ্তৃপক্ষৰ পৰা আৰু লৈ পেলাই এনেধৰণৰ ৰাষ্ট্ৰীয় বজ্ৰংগলৈ বৃহৎ অনুষ্ঠানৰ আয়োজন কৰিছিল য'ত প্ৰায় 555 গৰাকী লোক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি প্ৰশিক্ষণ লাভ কৰিছিল
আৰু ইয়াৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে প্ৰথমতে যি মহামণ্ডলী মহৰ্ষি বিদ্যামন্দিৰৰ যি অধ্যক্ষ আছে লগতে প্ৰশাসনিক যিগৰাকী বিষয়া আছে তেওঁক তলব কৰিছিল মহামণ্ডলী আৰক্ষী আৰু সোধা পোছাৰ পিছত তেওঁলোকক যাবলৈ দিয়া হৈছিল কিন্তু সমগ্ৰ ঘটনা যিহেতু বিদ্যালয়খনত হৈছিলে তাক লৈ আৰু উপায়ুক্ত জিলা উপায়ুক্ত অথবা জিলা আয়ুক্তই সমগ্ৰ ঘটনাক লৈ এটা এজাহাৰ দিছিলে আচলতে উপায়ুক্তৰ ফালৰ পৰা এজাহাৰ দিয়া হৈছিলে বিদ্যালয় কৰ্তৃপক্ষ অথবা বিদ্যালয় কৰ্তৃপক্ষৰ সভাপতিৰ বিৰুদ্ধে দিছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত অৱশেষত আজি উপায়ুক্তৰ জিলা আয়ুক্তৰ নিৰ্দেশত আজি ডক্টৰ জয়নাথ শৰ্মা আহি উপস্থিত যিহেতু জয়নাথ ডক্টৰ জয়নাথ শৰ্মা মংগলী মহৰ্ষি বিদ্যামন্দিৰৰ সভাপতি দায়িত্বত আছে আহি তেওঁ ইতিমধ্যে অতিৰিক্ত উপায়ুক্তক সমগ্ৰ কথা অৱগত কৰিছে সোধপোচ কৰিছে বা তাই এক ঘণ্টা ধৰি তেওঁক সোধপোচ কৰিছে আৰু সোধপোচ কৰাৰ পিছত তেওঁক যাবলৈ দিয়া হৈছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব আৰক্ষীয়ে কিন্তু এতিয়ালৈ এই লৈ সোধা পোছা কৰা নাই কিন্তু কম সময়ৰ ভিতৰত আৰক্ষীয়েও জয়নাথ শৰ্মাক এই সমগ্ৰ ঘটনাক লৈ সোধপোচ কৰাৰ সম্ভাৱনা আছে লগতে যি নিয়ম মাফিক যি ধৰণৰ যিহেতু এটা গোচৰ ৰুজু হৈছে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু বিদ্যালয় কৰ্তৃপক্ষৰ গোচৰ ৰুজু হোৱাক লৈ আৰক্ষীয়ে কিন্তু সোধপোচ কৰাৰ লগতে জামিনো তেওঁ ল'ব লাগিব বুলি আমি জানিব পাৰিছোঁ আৰু ইয়াৰ লগে লগে এটা কথা উল্লেখ কৰিব লাগিব জয়নাথ শৰ্মাই যি উপায়ুক্ত কাৰ্যালয়ৰ পৰা ওলাই আহি এটা কথা কৈছে যে আচলতে বজ্ৰং দলক তেওঁলোকে কোনো অনুমতি দিয়া নাছিল যাৰ কাৰণে বজ্ৰং দলৰ বিৰুদ্ধেও তেওঁলোকে ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যিহেতু বজ্ৰং দলে এই ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰিছিল এই বিদ্যালয়খনত আৰু বিদ্যালয় সভাপতি দায়িত্বত হোৱাৰ কাৰণে জয়নাথ শৰ্মাই নিজে এই বজ্ৰং দলৰ নাম লৈ তেওঁলোকে কেইবাগৰাকী লোকৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আৰু বৰ্তমানো কিন্তু কিছু মুহূৰ্তৰ পিছত আমি জানিব পাৰিছোঁ আৰক্ষীৰ লগতো তেওঁ কথা পাতিব বা আৰক্ষীৰ যি আয়োগ আছে আয়োগৰাকীয়েও সোধপোচ কৰাৰ সম্ভাৱনা আছে প্ৰাক্তন মন্ত্ৰী তথা মহৰ্ষি বিদ্যা মন্দিৰৰ সভাপতি ডক্টৰ জয়নাথ শৰ্মা হয় ধন্যবাদ জানাইছো নবজ্যোতি মহন্ত আপোনাক ভিতৰত মই থাকি চলিবলৈ চেষ্টা আইনে নিজৰ মোৰ নিজে ল'ব নিজৰ ৰাস্তা নিজে ল'ব আইনৰ ভিতৰত যদি কিবা দোষী ময়ে নহয় যদি কিবা কাৰণত একেবাৰে ৰাষ্ট্ৰপতিও দোষ কৰে সেইটোতো আইনে তাক ৰেহাই নিদি যদি কিবা কাৰণত ভুল হৈছে কিবা হৈছে আইনৰ মতে চলিব লাগিল চাওক কথাটো জিলা প্ৰশাসনে হেৰি দিছে বুলি মোক কেতিয়াও কোনেও জনোৱা নাই এনেই টিভিত জনালে নহ'ব নহয় ন মোৰ বাৰীতে কোৱা হোৱা নাই নহয় নহয় মোক মই শুনক মোক এতিয়ালৈকে পুলিচ থানাৰ পৰা একো কথা জনোৱা নাই কিন্তু মই যিহেতু গম পাইছোঁ 153A ইয়াৰ এই ধাৰাটোৰ অধীনত কেছ এটা গোচৰ হৈছে আৰু তাত মহৰ্ষি স্কুলৰ নাম সাঙুৰ খাইছে মহৰ্ষি স্কুলৰ মই সভাপতি হিচাপে মোৰ দায়িত্ব এটা আছে মই নিজাববীয়াকৈ গৈ ষ্টেটমেণ্ট দিম নিজাববীয়াকৈ নাই নাই এতিয়া আমাক ইয়াতে এটা ষ্টেটমেণ্টৰ প্ৰয়োজন হৈছে বুলি তেখেতসকলে জনাইছে থানাৰ পৰা জনোৱা নাই আপোনাৰ কোনো কাগজ পত্ৰ যোৱা নাই বা জনোৱা নাই এতিয়ালৈকে চাওক যোনে ল জানে এতিয়া মই উপদেশে আহিছোঁ নহয় মই এতিয়া হেৰিলৈ যাম আয়ুৰ ওচৰলৈ যাম যাই মই দি দিম নাই নাই মোক জনাইছে জিলা প্ৰশাসনে মোক জনাইছে যে আপোনাৰ ষ্টেটমেণ্ট এটাৰ প্ৰয়োজন হৈছে মই ষ্টেটমেণ্ট দিবলৈ আহিছোঁ জিলা প্ৰশাসনে এইটো লেপছ কৰা নাই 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 আপোনালোকক চাওক জিলা প্ৰশাসনকো মিছলিড কৰিছে তেওঁলোকে অকল আমাৰ স্কুলকে মিছলিড কৰা নহয় আৰু জিলা প্ৰশাসনে আপুনি ভাবে নেকি শাস্তি হ'ব লাগে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ মই যেতিয়া দাৱাই আনি পেলাই হেৰি কৰিলোঁ পেচেণ্টজনক লগাই দিলোঁ তাৰপিছত তাৰো আৰু আধা ঘণ্টামান পিছত দীপেন ছাৰ আহিছে দীপেন ছাৰ আহি পেলাই সেইটো প্ৰেছক্ৰিপশ্যন ছিঙি পেলাই দি পেলাই নতুন এটা প্ৰেছক্ৰিপশ্যন লিখি পেলাই সি ছাইন কৰি ঔষধ পাতি এটা লিখি দি দিছে তাৰপিছত আমাৰ বেমাৰীলৈ আমি গুচি আহিছোঁ অভিযোগ উঠিছে বহুত সময় ধৰি ৰোগীৰ আত্মীয় লখিমপুৰৰ বঙালমৰা গ্ৰাম্য চিকিৎসালয়ৰ স্বৰূপ উদঙাই দিয়াৰ পাছত ডাক্তৰ দীপেন বৰাৰ সমৰ্থনত ওলাই আহিল এদল লোক
ডাক্তৰ দীপেন বৰাৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ আনিলে লোকসকলে। এই ডাক্তৰজন নোহোৱাহেঁতেন হয়তো মই আজি জীয়াই নাথাকিলো, ময়ে নহয় বহু ব্যক্তি জীয়াই নাথাকিলে হয়। মই আজি মাননীয় মুখ্যমন্ত্ৰীক ইয়াৰ যোগেদি অনুৰোধ জনাইছোঁ যে পৰ্টেলবোৰ এনেকে সামাজিক মাধ্যমক দুৰ্ব্যৱহাৰ কৰিব নালাগে। এই ভাল কাম কৰি থকা মানুহখিনিৰ পাছত কিছুমান ষড়যন্ত্ৰৰ লাগি যায়। বঙালমৰা এই অঞ্চলটোত এনেকুৱা এটা অৱস্থা, ৰাতি 12 বজাতো যদি আপুনি আহে কোনে চিকিৎসা আগবঢ়ায়? ডক্টৰ দীপেন কুমাৰ বৰা ইয়াত চিকিৎসা আগবঢ়ায়, একমাত্ৰ ডক্টৰ তেখেতেই আছে। আজি তেখেত কিয় ষড়যন্ত্ৰ বলি হ'ব লগা হৈছে? বৃহস্পতিবাৰে নিশা আৰু মঙলবাৰে পুৱাৰ দুই বিপৰীতমুখী ঘটনাক লৈ দুই মেৰুত ভাগ হৈছে লখিমপুৰৰ বঙালমৰা ৰাইজ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18 অসম নৰ্থ ইষ্ট। কওক কিবা, কাৰ ডিউটি আছে এতিয়া? জোনাই নদীদ্বীপ কবচাপৰিত পুনৰ প্ৰাণ পাই উঠিছে প্ৰকৃতি। এক নিৰিবিলি পৰিৱেশত চৰাই চিৰিকটিৰ গুঞ্জনে মুখৰিত হৈ পৰিছে জোনাই নদীদ্বীপ কবচাপৰিৰ চৌদি। জোনাই নদীদ্বীপ কবচাপৰিত যোৱা প্ৰায় 4.5 দশক ধৰি চলা বেদখল আৰু অবাধ বন ধ্বংসৰ ফলত বিনষ্ট হৈছিল চাপৰিটোৰ প্ৰাকৃতিক পৰিৱেশ। শেহতীয়াকৈ বন বিভাগে কবচাপৰিত বেদখলভাৱে বসবাস কৰা লোকসকলক বেদখলমুক্ত কৰাৰ পিছতে জনশূন্য কবচাপৰিলৈ কাষতে থকা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, দ্য ইৰিং ৱাইল্ড লাইফ চেঞ্চুৰী আৰু পপা বনাঞ্চলৰ পৰা বিভিন্ন ধৰণৰ চৰাই চিৰিকটি অহা পৰিলক্ষিত হৈছে। অকল থলুৱা প্ৰজাতিৰ চৰায়ে নহয়, দেশী বিদেশী পক্ষীৰ বিভিন্ন মাতেৰে মুখৰ হৈ পৰিছে কবচাপৰি। এই 1.5 মাহৰ পিছত আমি কবচাপৰি পদাৰ্পণ কৰি প্ৰত্যক্ষ কৰিলোঁ এই সময়ৰ বেদখল কৰা গছ গছনিহীন সেউজীয়াহীন কবচাপৰিত এতিয়া সেউজীয়াৰ দলিচা চাৰিওপিনে বিয়পি গৈছে। এতিয়া বিভিন্ন প্ৰজাতিৰ বন্যপ্ৰাণী বন্যপক্ষীৰ বিচৰণ বৃদ্ধি পাব ধৰিছে। কবচাপৰিৰ জনকোলাহলৰ পৰা লুকাই থকা বান্দৰবোৰো এতিয়া ওলাই আহি বিচৰণ কৰা দেখা গৈছে মুকলিকৈ। পেলিকান আছে, শৰালি, তাৰপিছত শামুক ভঙা, এনেকে আকৌ টুকুৰা চৰাইটো আহিছে দেখিছোঁ। বোলে এইবিলাক মানে আহি থকাৰ কাৰণে পৰিৱেশটো এটা ভাল হৈ আছে আৰু। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জিএমচিএইচৰ মৰ্গত থকা শ শ কণ্টেইনাৰক লৈ ৰহস্য। কণ্টেইনাৰসমূহত আছে মানৱ অংগৰ নমুনা। কোনে কেতিয়া কিয় এইদৰে গোটাই থৈছে মানৱ অংগৰ নমুনা? নিউজ 18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। আজি আমি এটা যি দৃশ্য দেখুৱাবলৈ আহিছোঁ, সেই দৃশ্যই অসম আৰক্ষীৰ তদন্তৰ ক্ষেত্ৰত যে কিমান হীনদেহী আছে সেই কথা জল জল পটপটকৈ ফুটাই তুলিব। আমি কিছুমান দৃশ্য দেখুৱাব বিচাৰিছোঁ, মই য'ত উপস্থিত আছোঁ, যে বহু অপৰাধজনিত গোচৰৰ ক্ষেত্ৰত ফৰেনচিক চায়েন্সৰ সহায় লোৱা হয়, আৰু এই যিসমূহ বটল আমি দেখুৱাইছোঁ সেই বটলসমূহত সংৰক্ষণ কৰি থোৱা হৈছে বহু মৃত লোকৰ শৰীৰৰ বিভিন্ন অংগ, আৰু যিসমূহ অংগ তেওঁলোকৰ সেই ঘটনাসমূহৰ সেই অপৰাধজনিত। ঢেকিয়াজুলিৰ ভয়ংকৰ ঘটনা, ডিঙি চেপি যুৱতীক বলাৎকাৰ, প্ৰথমতে প্ৰাণ ৰক্ষা কৰে যুৱতীগৰাকী, বজাৰলৈ অহা যুৱতীক প্ৰলোভনেৰে লৈ যায় জংঘললৈ। আব্দুল আলী নামৰ যুৱকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যুৱতীগৰাকীয়ে। ঘটনাস্থলীতে বহু সময় ধৰি অচেতন হৈ পৰি আছিল যুৱতীগৰাকী। যুৱতীগৰাকীৰ ডিঙি মুখত আঘাতৰ চিন, ধৰ্ষণকাৰী আব্দুল আলীক বিচাৰি আৰক্ষীৰ অভিযান। তেতিয়া মোৰ ডিঙিটো ধৰি এনেকে পেলাই দিছে, ডিঙিটো পেলাই দিয়াৰ পিছত মোৰ চুনি আছিল গালাত, সেই চুনি দি ডিঙিটো বান্ধি দিছে। তাৰপিছত মই একদম বহাত মাৰিছে মোক। কৰিছেতো ডিঙি, প্ৰথমবাৰ ডিঙি চাপৰ কৰি পুৰা বান্ধি দিছে ডিঙিটো ন। তাৰপিছত মই যেনে তেনে কৰি উঠিলোঁ, সি পলাই যোৱাৰ পিছত মই যেনে তেনে কৰি উঠিলোঁ। উঠাৰ পাছত মই
আর সুকুমর আন্ধার হয়ে গেল, একু দেখা না পাও। আব্দুল আলী বলে কইছে। ইফালে তেজপুৰতো সঞ্চালকৰ ধৰ্ষণকাণ্ড এমাহ পাছত পোহৰলৈ আহিছে। এই অপহৰণ আৰু ধৰ্ষণকাণ্ডৰ কথা, পেছাত টেম্পো চালক, স্বামী পৰিচিত মেকানিকৰ ধৰ্ষণৰ বলি হৈছে এগৰাকী মহিলা। স্বামী নথকা সুযোগত প্ৰথমে মহিলাগৰাকীয়ে কিছু গোপন দৃশ্য মোবাইলত আবদ্ধ কৰি ব্লেকমেলিং কৰা আৰম্ভ কৰিছিল মেকানিক ৰফিকুলে। আৰু এনেদৰে কিছুদিন ব্লেকমেলিং কৰাৰ পিছত 3 জুলাইত মহিলাগৰাকীক অপহৰণ কৰি লৈ যায় ৰফিকুলে আৰু কোনো নিৰ্জন ঠাইত মহিলাগৰাকীক ধৰ্ষণ কৰাৰ লগতে মাৰপিট কৰাৰ অভিযোগ। ৰফিকুলে নিজৰ ঘৰলৈ মহিলাগৰাকীক নি গো মাংস খাবলৈ বাধ্য কৰোৱাৰ অভিযোগ তুলিছে ভুক্তভোগী মহিলাগৰাকীয়ে। চেক বুজি মহিলাগৰাকীয়ে স্বামীক ফোনযোগে সকলো কথা অৱগত কৰে আৰু স্বামীক প্ৰচেষ্টা উদ্ধাৰ কৰিবৰ কাৰণে স্বামীয়ে প্ৰচেষ্টা কৰে। পিছে ঘটনাৰ পাছতে ঠেলামৰা থানাত গোচৰ দিবলৈ যোৱা ভুক্তভোগীৰ গোচৰ লোৱা নাছিল আৰক্ষীয়ে আৰু ইয়াৰ পিছতে শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ কাষ চাপে ভুক্তভোগী। ইতিমধ্যে অতিৰিক্ত আৰক্ষী অধীক্ষকক সাক্ষাৎ কৰি অভিযুক্তৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পৰিয়ালটোৱে। পলাতক অৱস্থাত থকা ৰফিকুলক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে। বাতৰি নামৰ চীনৰ প্ৰপাগাণ্ডা। লোকসভাত বিজেপি সাংসদ নিশিকান্ত দুবেৰ বিস্ফোৰক অভিযোগ। নিউজ ক্লিক পৰ্টেলৰ সৈতে চীনৰ লিংক ফাদিল। কংগ্ৰেছ শ্ৰেণী ভাই ভাই নিশিকান্ত দুবে এনেদৰে মন্তব্য কৰিছে। আমেৰিকাৰ এক বাতৰিৰ পিছতে ফাদিল হৈছে অশুভ মিতিৰালী। মিডিয়া কেম্পিঙৰ কাৰণে চীনে কৰে ফাণ্ডিং। কংগ্ৰেছে চীনৰ সৈতে মিলি ভাৰতত বিভাজনৰ ষড়যন্ত্ৰ কৰিছে। আমেৰিকাৰ এজন ব্যৱসায়ীৰ পৰা পুঁজি লাভ কৰে নিউজ ক্লিকে। আমেৰিকান ব্যৱসায়ীজনৰ প্ৰত্যক্ষ সম্পৰ্ক আছে চীনৰ সৈতে। নিউজ ক্লিকে চীনৰ হৈ প্ৰপাগাণ্ডা কৰি আছে। অনুৰাগ ঠাকুৰে এনেদৰে কৈছে নিশিকান্ত দুবেৰ মন্তব্য লোকসভাৰ পৰা প্ৰত্যাহাৰৰ দাবী কংগ্ৰেছৰ। নিউজ ক্লিক কাণ্ডৰ মূল খলনায়ক কৈছে নেভিল ৰয় সিংঘম। কোন হয় এই নেভিল ৰয় সিংঘম? নিউজ ক্লিকৰ সৈতে কিদৰে সম্পৰ্ক নেভিল ৰয় সিংঘমৰ? আমেৰিকাৰ মিলিয়নাৰ ব্যৱসায়ী নেভিল নিউয়ৰ্ক টাইমছৰ অনুসন্ধানত পোহৰলৈ আহিছে নেভিল ৰয় সিংঘমে চীনৰ পৰা টকা লৈ নিউজ ক্লিকক পুঁজি যোগান ধৰাৰ তথ্য। আৰু এই অনুসন্ধানমূলক বাতৰি মতে এজন আমেৰিকান সিংঘমে চীন চৰকাৰৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰি চলি আছে আৰু ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন দেশত চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে ধনৰ যোগান ধৰে। ভাৰতত ইতিমধ্যে নিউজ ক্লিক আৰু সিংঘমৰ মাজত যোগসূত্ৰ বিচাৰি সংবাদ প্ৰতিষ্ঠানটোৰ কাৰ্যালয়ত তালাচী চলাইছে চোৰাংচোৱা সংস্থাই। নিউয়ৰ্ক টাইমছৰ বাতৰি মতে চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে 275 মিলিয়ন ডলাৰৰ লেনদেনৰ তথ্য পোহৰলৈ আহিছে। সিংঘমৰ পত্নী জডি ইভানচৌ কোটপিংক নামৰ এটা সংস্থা খুলি চীনৰ সপক্ষে এনেধৰণৰ কাম কাজ চলাই আহিছে। অৱশ্যে সকলো অভিযোগ অস্বীকাৰ কৰিছে নেভিল ৰয় সিংঘমে। ফালে নিউজ ক্লিক কাণ্ডক লৈ কংগ্ৰেছক তীব্ৰ আক্ৰমণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে পুনৰ এটা বিৰতি।